অসমত বাল্য বিবাহ বন্ধ হ'বই লাগিব। আৰু এইটো লৈ আজি হাউচত গৈ আপোনালোকে কৈ দিব পাৰে যে এই চি এমক উৰাব লাগিব, নহ'লে এইটো কৰিব। সিদিনাখন আমাৰ কি হয়, ডটাৰ্ছ ডে হয়। অকল হোৱাটছএপত গ্ৰিটিংছ দিলে ডটাৰ্ছৰ প্ৰতি দায়িত্ব পালন নহয়। আমি সকলোৰে আমাৰ ছোৱালী আছে, নাই যদিও মোৰ ভাইৰ আছে, দাদাৰ আছে, বাচক 11 বছৰত মাক হ'বলগীয়াকৈ ইমান শাস্তি তেওঁলোকক এই পৃথিৱীত আনি দিব নালাগে। 11 বছৰত মাতৃ হৈছে, 11 ইয়াৰ্ছ আমাৰ অন্তৰ নাকান্দে। অৰিজিনেল কথাটো কোনেও নকয়, ছাইডৰ কথাটো কয়। এভিকশ্যন কিয় কৰিলে? ঠিক আছে, আজি এভিকশ্যন নকৰিলোঁ, অহাকালি ক'ত থাকিব মানুহ? এটা ফেমিলিৰ যদি 8টা বাচ্চা জন্ম হয়, চাইল্ড মেৰেজৰ ওপৰত কৈছে 11 বছৰীয়া মুছলমান ছোৱালী মাতৃ হৈছে, আপোনালোকৰ অন্তৰ নাকান্দিব? 11 বছৰৰ মুছলমান সম্প্ৰদায়ৰ ছোৱালী মাতৃ হৈছে, আপোনালোকৰ অন্তৰ নাকান্দিব? মইতো ভাবিছিলোঁ আপোনালোকে মোক ধন্যবাদ দিব। কোনোবা এজন মানুহ 15 দিন জেলত আছে, তই এজনী ছোৱালীৰ জীৱন ধ্বংস কৰি দিলি আৰু এতিয়া 20 দিন জেলত নাথাকিবি? এই আইনখনো কোনে পাছ কৰিছে? কংগ্ৰেছৰ দিনত এইটো পাছ হৈছিলে, পপুলেশ্যন কণ্ট্ৰল আইনখন, যে 21 বছৰ 19 বছৰ। আমাৰ চৰকাৰে চেষ্টা কৰি আছে যে 18ৰ পৰা আমি 21 কৰিম, কিন্তু 18লৈকেতো কংগ্ৰেছেই পাছ কৰিছিলে। এতিয়া আপোনালোকে সমালোচনা কৰে, চাইল্ড মেৰেজৰ এগেইনষ্টত মাত মতাটো এই হাউচৰ দায়িত্ব, অপৰাধীক ৰক্ষণাবেক্ষণ নিদিব। মানৱতা, এই মানৱতা মই কেনেকৈ দেখাম? মুখ্যমন্ত্ৰীক একত্ৰ এটা প্ৰভিজন থাকিব লাগিব যে মুখ্যমন্ত্ৰীয়ে মানৱতা দেখাব পাৰে বুলি। একখনত প্ৰভিজন আছে নেকি? যদি আছে প্ৰভিজন, আই উইল ইমপ্লিমেণ্ট দেট। আপোনালোকে আইন বনাইছে, চি এমৰ কাৰণে একো পাৱাৰে ৰখা নাই। ভাই কবাতটো ৰাখক কিবা এটা, যদি পাৱাৰ নাই তেতিয়া মই কি কৰিব লাগিব? মইতো এৰেষ্টে কৰিব লাগিব। সেইকাৰণে আজিয়ে কৈছোঁ, প্ৰতি ছমাহৰ মূৰে মূৰে এৰেষ্ট কৰিম, বাছে বাছে উঠাই লৈ আহিম। আৰু অসমত বাল্য বিবাহ বন্ধ হ'বই লাগিব। আৰু এইটো লৈ আজি হাউচত গৈ আপোনালোকে কৈ দিব পাৰে যে এই চি এমক উৰাব লাগিব, নহ'লে এইটো কৰিব। অপশ্যন দুটাই, আইডাৰ মোক ইয়াৰ পৰা খেদক, নহ'লে বাল্য বিবাহ বন্ধ, দুটাৰ এটা হ'ব। 3 নম্বৰ অপশ্যন ইয়াত নাই। ছাপোৰ্ট কৰিব লাগিব, অপৰাধীক ধৰাটো ছাপোৰ্ট কৰিব লাগিব। অপৰাধীৰ সপক্ষে বিধায়কে মাত মতাটোতকৈ দুখৰ কথা একো থাকিব নোৱাৰে। যেই মুহূৰ্ততে 18 বছৰৰ তলৰ ছোৱালীক মই বিয়া কৰালোঁ, আই এম এ ক্ৰিমিনেল ইন দ্য আই অফ ল, আই এম এ একিউজ ইন দ্য আই অফ ল। মইতো অসমতে প্ৰথমবাৰ পাইছোঁ যে এম এল এ একিউজৰ হৈ মাত মাতি আছে। 10 বছৰ আগত বিয়া কৰালে, 15 বছৰ আগত বিয়া কৰালে, আৰে ভাই আইনত লিখি দিব লাগিছিল যে 10 বছৰ আগত বিয়া কৰালে শাস্তি নহয় বুলি, 15 বছৰ আগত বিয়া কৰালে শাস্তি নহয় বুলি। সেইকাৰণে মই নিগেটিভলি কোৱা নাই, মই খুব পজিটিভলি কৈছোঁ, কিন্তু তাৰ সমকক্ষ শব্দ এটা বিচাৰি পোৱা নাই কাৰণে মই অত্যন্ত বিনম্ৰতাৰে কৈছোঁ যে চাইল্ড মেৰেজ কৰা মানুহৰ ওপৰত ডেমক্ৰেচিৰ ৰোলাৰ চলিবই, গণতন্ত্ৰ ৰোলাৰ চলিবই, পি ডাব্লিউ ডি ৰোলাৰখন নহয়, গণতন্ত্ৰ ৰোলাৰ, আইনৰ শাসন চলিবই। আৰু 2026 চনৰ ভিতৰত, আৰু অসমত আমি এক্ট এখন আনিব চেষ্টা কৰি আছোঁ, ভাৰত চৰকাৰে 2 বছৰ 2 বছৰ জেল ৰাখিছে, আমি ডিছকাশ্যন কৰি আছোঁ 10 বছৰ জেল ৰাখিব পাৰোঁ নেকি। চাইল্ড মেৰেজ বন্ধ হ'বই লাগিব, ডেট ইজ দ্য মিনিমাম উই কেন ডু ফৰ আৱাৰ ডটাৰ্ছ। যিদিনাখন আমাৰ কি হয়, ডটাৰ্ছ ডে হয়, অকল হোৱাটছএপত গ্ৰিটিংছ দিলে ডটাৰ্ছৰ প্ৰতি দায়িত্ব পালন নহয়। আমি সকলোৰে আমাৰ ছোৱালী আছে, নাই যদিও মোৰ ভাইৰ আছে, দাদাৰ আছে, বাচক 11 বছৰত মাক হ'বলগীয়াকৈ ইমান শাস্তি তেওঁলোকক এই পৃথিৱীত আনি দিব নালাগে। 11 বছৰত মাতৃ হৈছে, 11 ইয়াৰ্ছ আমাৰ অন্তৰ নাকান্দে। আমি কাৰ কাৰণে কান্দি আছোঁ? ক্ৰিমিনেল কেইজনৰ কাৰণে, ছোৱালীকেইজনীৰ কাৰণে কন্দা নাই। মই আহ্বান কৰিম বিধায়কসকলক, হৃদয় ডাঠ কৰি লওক, কিছুমান কাম চৰকাৰ হ'লে ডাঠ হৃদয়ত কৰিবই লাগিব।
আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।